মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি তৃতীয় শ্ৰেণীৰ ইংৰাজীৰ লেচন 8ৰ এটা ধুনীয়া সাধু পঢ়িম। ধুনীয়া সাধুটোৰ নাম হৈছে এ ফাৰ্মাৰ এণ্ড হিজ ফ'ৰ ছন্স, মানে এজন খেতিয়ক আৰু তেওঁৰ 4টা সন্তান। সাধুটোৰ প্ৰথম বাক্যটো মন কৰা, ওৱান্স আপন এ টাইম দেয়াৰ ৱাজ এন অল্ড ফাৰ্মাৰ। ওৱান্স আপন এ টাইম মানে হৈছে এটা সময়ত, দেয়াৰ ৱাজ এন অল্ড ফাৰ্মাৰ মানে এটা সময়ত এজন বৃদ্ধ খেতিয়ক আছিল। অল্ড মানে হৈছে বৃদ্ধ, বুঢ়া হোৱা, আৰু ফাৰ্মাৰ মানে হৈছে খেতিয়ক। এখন গাঁৱত এটা সময়ত এজন খেতিয়কৰ 4টা ল'ৰা আছিল। হি হেড 4 ক্লেভাৰ ছন্স। তেওঁৰ 4টা চোকা ল'ৰা আছিল। ক্লেভাৰ মানে হৈছে চোকা। দ্য এল্ডেষ্ট ছন ৱাজ এ ডক্তৰ। আটাইতকৈ ডাঙৰ ল'ৰাটো এজন ডক্তৰ আছিল। দ্য ছেকেণ্ড ছন ৱাজ এ লয়াৰ। আৰু দ্বিতীয় ল'ৰাজন আছিল উকিল। দ্য থাৰ্ড ছন ৱাজ এ ফাৰ্মাৰ। আৰু তৃতীয় ল'ৰাজন খেতিয়ক আছিল। এণ্ড দ্য য়ংগেষ্ট ছন ৱাজ এ ক্লথ মাৰ্চেণ্ট। য়ংগেষ্ট মানে হৈছে আটাইতকৈ সৰু ল'ৰাজন, আৰু তেওঁ এজন ক্লথ মাৰ্চেণ্ট আছিল। ক্লথ মানে কাপোৰ, আৰু মাৰ্চেণ্ট মানে ব্যৱসায়ী। বাট দ্য ছন্স কোৱাৰেল উইথ ইচ আদাৰ অল দ্য টাইম। দিছ মেড দ্য ফাৰ্মাৰ ছেড। বাট মানে হৈছে কিন্তু দ্য ছন্স কোৱাৰেল উইথ ইচ আদাৰ অল দ্য টাইম। কোৱাৰেল মানে হৈছে কাজিয়া, উইথ ইচ আদাৰ অল দ্য টাইম সকলো সময়তে ইজনে সিজনৰ লগত কাজিয়া লাগি থাকে। দিছ মেড দ্য ফাৰ্মাৰ ছেড। আৰু এইটো কাৰণে খেতিয়কজন দূষিত হৈ থাকে। নিজৰ ল'ৰাকেইটাই সকলো সময়তে ইজনে সিজনৰ লগত কাজিয়া লগাৰ দেখি খেতিয়কজন দুখ হয়।